নমস্কাৰ বন্ধুসকল, তো বন্ধুসকল আজি ভিডিওটো মই আপোনালোকক চাকৰিৰ ৰিজাল্টৰ বিষয়ে আপডেট দিম। তো আপোনালোকে বহুতে এপ্লাই কৰিছে বেলেগ বেলেগ চাকৰিত, তো আজি মই আপোনালোকে এটা বিভাগৰ চাকৰিৰ ৰিজাল্টৰ আপডেট দিম। আপোনালোকে জইন কৰিব পাৰিব, আপোনালোকৰ ফাইনেল ছিলেকশ্যন লিষ্ট আহিছে। তো বন্ধুসকল ভিডিওটো শেষলৈকে চাই থাকিব, আৰু তাৰপিছত আপোনালোকে যোনে যোনে এপ্লাই কৰিছিলে তেওঁলোকে নিজৰ ৰোল নাম্বাৰখিনি আপোনালোকে মেটচ কৰিব পাৰিব। যদি আপোনালোকৰ ছিলেকশ্যনত নাম আহিছে তেতিয়াহ'লে আপোনালোকক কংগ্ৰেচুলেশ্যন, আপোনালোকে চাকৰিটো পাইছে। তো বন্ধুসকল এতিয়া মই দেখাই দিছোঁ কি কোনটো চাকৰিৰ ৰিজাল্টটো আহিছে। তো বন্ধুসকল আপোনালোকক মই দেখাই দিছোঁ, ইয়াতে দেখিব পাৰিব আপোনালোকে গভৰ্ণমেণ্ট অফ আসাম লিখা আছে, অফিচ অফ দ্য প্ৰিন্সিপাল কাম চিফ ছুপাৰিণ্টেণ্ডেণ্ট তেজপুৰ মেডিকেল কলেজ এণ্ড হস্পিটেল তেজপুৰ, তাতে ভেকেঞ্চি ওলাইছে। তাতে যোনখিনি ভেকেঞ্চিৰ কাৰণে পৰীক্ষা লোৱা হৈছিল এইখিনি ৰিজাল্ট আহিছে। তো আপোনালোকে দেখিব পাৰিব ইয়াতে যোনটো ৰিজাল্ট আহিছে এইটো কেই তাৰিখ আহিছে, আগষ্টৰ 7 তাৰিখ আহিছে। তো আপোনালোকে যদি চেক কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে দেখিব পাৰিব লেব টেকনিচিয়ানৰ ইয়াতে টোটেল আছে, এইখিনি লেব টেকনিচিয়ানৰ কাৰণে ছিলেকশ্যন হ'ল। তাৰপিছত এইখিনি পূৰা দেখিব পাৰিব, ড্ৰেছাৰ, মডেলাৰ, ৰেডিঅ'গ্ৰাফাৰ, ফিজিঅ'থেৰাপিষ্ট তেনেকুৱাকৈ আছে আপোনালোকে। তো বন্ধুসকল আপোনালোকে যোনে যোনে এপ্লাই কৰিছে তেওঁলোকে নিজৰ ডকুমেণ্টখিনি চাব পাৰিব। ইয়াতে চাই লওক, কেণ্ডিডেটছ আৰ ৰিকুৱেষ্ট টু কালেক্ট দ্য এপইণ্টমেণ্ট লেটাৰ ফ্ৰম দ্য অফিচ অফ দ্য আণ্ডাৰচাইণ্ড অন 9th August 2021 অনৱাৰ্ডছ এণ্ড জইন ইমিডিয়েটলি, এপইণ্টমেণ্ট লেটাৰ্ছ নট কালেক্টেড বাই 16th August শ্বেল বি চেণ্ট বাই পোষ্ট। তো আপোনালোকে ছিলেকশ্যন হৈছে, আপোনালোকে নিজৰ এপইণ্টমেণ্টটো আপোনালোকে 9 তাৰিখৰ পৰা আপোনালোকে কালেক্ট কৰিব পাৰিব। 16 তাৰিখৰ পিছত যদি আপোনালোকে কালেক্ট নকৰে 16 তাৰিখলৈকে, তাৰপিছত আপোনালোকে পোষ্টত পঠাই দিয়া হ'ব আপোনালোকৰ এপইণ্টমেণ্টটো। তো বন্ধুসকল যদি আপোনালোকৰ ৰেগুলাৰ এনেকুৱা চাকৰিৰ আপডেট লাগে, যিমানখিনি এডমিট আহে সেইখিনি আপডেট লাগে বা ৰিজাল্টৰ আপডেট লাগে, চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। নেক্সট ভিডিঅ' আমি আকৌ লগ পাম, তেতিয়ালৈকে ধন্যবাদ।